কৃষ্ণকে হে আত্মা ঈশ্বর বুলিয়া ধৰিছে যিটো ভকতে তাকে হে পৰম সুহৃদ বুলিয়া মানিবে মনে সততে হে রাম তাহান সহিতি করি এক প্রীতি বহিয়া একত্র সঙ্গে করিব আলাপ তেজিব সন্তাপ গাইব হরি গুণ রঙ্গে ইরাম মাধব জন্ম গুণ নাম কর্ম নেরিব আক সঘনে কটুহু শুনিব কীর্তন করিব স্মরিব কটু মনে হে রাম কৃষ্ণর চরিত্র পরম পবিত্র হেনয় মানিয়া মনে তাহাকে কঠিব তাহাকে মঠিব অন্য অন্যে সর্ব ক্ষণে এক প্রাণ হুয়া অশ্রদ্ধা অসুয়া এৰিব কৰ্কশ বাদ অন্য অন্যে ৰতি অন্য অন্যে প্ৰীতি কৰিব আতি আহ্লাদ আহ্লাদ মানে আনন্দ কেতিয়া আনন্দ কৰিব পাৰিব এক প্ৰাণ হুয়া অশ্ৰদ্ধা অসূয়া অপ্ৰীতি এৰিব কৰ্কশবাদ মুখেৰে যি শব্দ উচ্চাৰণ কৰা যায় সেই শব্দত কৰ্ষ কথা নাথাকিব সেই শব্দ উচ্চাৰণ কৰিলে শুনোতাজনে অন্তত বেয়া পাব নালাগিব তেনে মধুৰ বাক্য উচ্চাৰণ কৰি কৰি সমস্ত জীৱই একত্ৰাপিত হৈ কৰিব আলাপ তেজিব সন্তাপ গাইব হৰি গুণ কেনেকৈ ৰংগে কাৰ মাধৱৰ জন্ম গুণ নাম কৰ্ম নেৰিব আক সঘনে কটুহু শুনিব কীৰ্তন কৰিব স্মৰিব কটুহু মনে এই সমস্ত মাৰ্গ পথ আপুনি মই জীৱই যদি আঁকোৱালি ল'ব পাৰোঁ সেই ৰাজন প্ৰবুদ্ধ নামৰ সিদ্ধই সিদ্ধান্ত দিলে তেতিয়াই জীৱ মায়া ছেদ কৰি এই সংসাৰৰ পৰা পৰম গতি লাভ কৰিব পাৰিব অন্য অন্যে ৰতি অন্য অন্যে প্ৰীতি কৰিব অতি আহ্লাদ তেতিয়াই এজনে অন্যজনৰ প্ৰতি ৰতি প্ৰীতি ভক্তি বাঢ়িব আৰু আনন্দিত হৈ প্ৰত্যেকে প্ৰত্যেকৰ প্ৰতি ভক্তি শ্ৰদ্ধা এই গুণবিলাক প্ৰকাশ কৰাৰ লগে লগে সমাজ যি বিশৃংখলিত তাৰ পৰা শৃংখলিত এক সুন্দৰ ৰূপলৈ ৰূপান্তৰিত হৈ যাব কৃষ্ণ প্ৰবুদ্ধ নামৰ সিদ্ধজনে বৰ্তমান নিমি নামৰ ৰজাজনৰ আগত তেনেধৰণে সিদ্ধান্ত প্ৰকাশ কৰিলে কৃষ্ণ বাপৰটো পানী থৈ হে ৰাম অহুয়া তুষ্টমতি কৰিব ভকতী
কহি কথা পৰস্পৰে তেবে সে সমস্ত দুখ হইব অন্ত সুখে সংসারক তরে এরাম পাছে কমতি করন্তে ভকতি ফুলকে মায়ার ফান্দ শুনিও জিমতে আপুনি সততে মিলয় পরমানন্দ ইরামে জারং নামশয় শুনিল মাত্রকে হুয়ে পাপরাশি নাশ হেনয় হরিকশ মরিব স্মরাব করিয়া দৃঢ় বিশ্বাস তান্তে মন মজেও এতেকে উপজে পরম প্রেম ভকতি তনু পুলকিত হুয়ে রোমাঞ্চিত আনন্দে আকুল আতি ইরাম হরির শিহরে লুটক নিগরে দ্রবে চিত্তবাতি হয় কান্দয় বাগরি এত দিন এরি আসামুক কৃপা ময় হুয় স্মৃতি কৃষ্ণর মূরতি মনত থাকে আকলি সিন্দুই মায়া ফান্দ উপজয় আনন্দ কটু হাসৈ সল খলি কটু হুচুকি হরি বলি উকি দিয়া গোবিন্দ কাকে করি জোরসাত হে প্রাণনাথ করিও কৃপায়া মাকে মিলয়া হরি হ মনত হরি হ কটু উঠি নৃত্য করৈ ফুরৈ হুমি হুমি কৈ কজাই বা তুমি সম্পদিয়া যেন ধৰৈ এৰাম চিন্তা চক্ৰ পানী অলৌকিক বাণী বুলৈ কটু কদাচিত কটু প্ৰেম ভাৱে নাম গুণ গাৱৈ গোবিন্দ তদিয়া চিত কৰৈ কৃষ্ণ লীলা জিমতে সুশীলা পুতনা ৰষ্টন পান ধৰি চক্ৰবাত পাৰয় শিলাত বককু কৰৈ নিৰ্জান হেৰা অৰ্জুন ভঞ্জৈ লবণ ক ভঞ্জৈ গোপীৰ বঢ়াই উৎসুক যতে ক অসুৰ কৰৈ মখিমূৰ অৰিষ্ট অঘধেনু কৰ
দুষ্ট সর্পকালী হ্রদর নিকালী বনবহনিগৰ কৰৈ পান কটুলীলা কৰি গোবর্ধন ধৰি গোকুল কৰৈ ত্ৰাণ দশন উভাৰি কুবলয় মাৰি কটুপক্ষী ৰংগশালা কান্ধে ষষ্ঠীদান্ত লোকক দেশান্ত যেন গোপালৰ লীলা মই কৃষ্ণ বুলি ধৰিয়া সামফুলি আচাৰি মাৰয় মাল ঘণ্টা কলাৰিয়া ভূমি তপৰিয়া কৰৈ কংসৰায়ৰ কাল মাৰিলা বৈৰক দেখায়া লোকক কটু নাচৈ নানা চন্দে প্ৰেম সুয়ামত কৃষ্ণ লীলা যত আপুনি কৰৈ আনন্দে শ্ৰী কৃষ্ণ প্ৰাণ কৰা পৰিত্ৰাণ বুলৈ কটু সচকিতে ভকতি প্ৰভুৰ এতেকে মধুৰ আৱেশে জানিলো চিতে এই ৰাম হৰি ৰসে বুলি কৃষ্ণতে সমূলি মজে মন জীৱ প্ৰাণ গৃহ শৰীৰকো পাশৰে সবাকো নৰহে কটু জ্ঞান ভগৱন্ত পুৰুষৰ লীলা গুঞ্জক নিমিৰাজাৰ আগত প্ৰবুদ্ধ নামৰ সিদ্ধজনে প্ৰশংসা কৰি আছে প্ৰকাশ কৰি আছে কিন্তু এই সমস্তখিনি কথা আপোনাৰ মোৰ শৰীৰতে আছে ভগৱন্ত পুৰুষে যি ধৰণে অৰ্জুন উভঞ্জি লৱণোক ভুঞ্জৈ গোপীৰ বঢ়ায়া উৎসুক যতেক অসুৰ কৰৈ মখিমূৰ অৰিষ্ট অঘধেনুক আপোনাৰ মোৰ শৰীৰতেই অঘৰূপী ধেনুৰূপী অৰিষ্টৰূপী দুষ্ট সৰ্পৰূপী কালী আদি সমস্ত বেয়া স্বভাৱ অসুৰূপী আপোনাৰ মোৰ শৰীৰতে আছে এই শৰীৰত থকা অসুৰবিলাকক আপুনি মই যেতিয়ালৈকে নাশ কৰিব নোৱাৰিম সাধুসংগ কৃষ্ণ নামক আশ্ৰয় কৰি তেতিয়ালৈকে আপোনাক মোক ঈশ্বৰে পৰম কৃপা বৰিষণ নকৰে সেইকাৰণে আমাৰ শৰীৰত থকা বেয়া স্বভাৱবিলাকক অসুৰৰ লগত তুলনা কৰিছে আৰু এই অসুৰবিলাকক আপুনি মই যেতিয়াই যেতিয়াই নাশ কৰিব পাৰিম তেতিয়াই তেতিয়াই পৰম গতি লাভ কৰিব পাৰিম ভগৱন্ত পুৰুষে বৃন্দাবন ক্ষেত্ৰত লীলা কৰিছিল গোপীসকলৰ লগত ৰাসক্ৰিয়া কৰোঁতে এগৰাকী গোপীক শংখচূৰ নামৰ এটা অসুৰে হৰণ কৰি লৈ গ'ল কিয় চিন্তা কৰিলে উত্তৰ কি যেই মুহূৰ্তত সেই গোপীগৰাকীৰ ওচৰত কৃষ্ণ শক্তি ভাৱনা নিহিত হোৱা নাছিল সেই মুহূৰ্ততে শংখচূৰ নামৰ অসুৰে গোপীক হৰণ কৰিবলৈ সুবিধা পাইছিল বাকীসকলক কিন্তু হৰণ কৰিবলৈ সুবিধা নাপালে কিয়নো বাকীসকলৰ ওচৰত কৃষ্ণ শক্তি যি ভক্তি ভাৱনা নিহিত হৈ আছিল যেই মুহূৰ্ততেই সেইগৰাকী গোপীৰ কৃষ্ণ শক্তি ভক্তি ভাৱনা নাইকিয়া হৈ গৈছিল সেই মুহূৰ্ততে অসুৰে সুবিধা লৈছিল আকৌ যেতিয়া কৃষ্ণক স্মৰণ কৰিলে যে প্ৰভু তুমি মোক এই অসুৰৰ হাতৰ পৰা ৰক্ষা কৰা তেতিয়াই ভগৱন্ত পুৰুষে পুনশ্চ সেই গোপীক কৃপা কৰি উদ্ধাৰ কৰিলে ঠিক তেনেধৰণে আপুনি ময়ো জীৱবিলাকে যিমানে যিমানে সেই অসুৰবিলাকক শৰীৰত থকা বেয়া স্বভাৱবিলাকক
নাশ কৰিবলৈ চেষ্টা নকৰি ঈশ্বৰ কৃষ্ণ নামক আশ্ৰয় নকৰি যিমানে যিমানে জীৱন সময় এই সংসাৰখনত অতিবাহিত কৰিম সিমানে সিমানে আপোনাক মোক ঈশ্বৰে কৃপা কৰিবলৈ ইচ্ছা নকৰে। চিন্তা আমাৰ নিজৰ নিজৰ। হে ৰাম আনন্দতে মজৈ হৃদয়ত ভজৈ হৰি ক মনত স্মৰৈ সিটো ভকতক দেখিল মাত্ৰকে তিনিও জগত তৰৈ। যিজন ভকতে কেৱল হৃদয়ত ৰাম নাম মুখেৰে কেৱল ৰাম নাম সমস্ত শৰীৰতে কেৱল ৰাম কৃষ্ণ হৰি বিষ্ণু নামৰ ভাৱনা প্ৰকাশমান কৰি থাকে সেই ভকতৰ আশ্ৰয় যদি কোনো জীৱই আপুনি মই লাভ কৰিব পাৰোঁ দৰ্শন কৰিব পাৰোঁ তেতিয়াহ'লে সেই ভকতজনৰ লগতে দেখিলো মাত্ৰকে তিনিও জগত তৰৈ বাকী সকলো এই সংসাৰৰ পৰা দৰ্শন মাত্ৰকে তৰি যাব পাৰে। এতিয়া আমি চিন্তা কৰিব লাগে ঈশ্বৰৰ কৃপা লাভ কৰি তেনে এক ভকতৰ শাৰীলে আপুনি মই জীৱ উত্তীৰ্ণ হ'বলৈ চেষ্টা কৰোঁ নে নকৰোঁ এয়া নিজৰ নিজৰ চিন্তা। এই ৰাম যত গৃহবাস বিষয় বিলাস দেখে সমস্তকে মিছা কৃষ্ণৰ চৰণ সেৱাতে হে মন মুকুতি কোনাই ইচ্ছা। বঢ়াৰপু মাধৱ গুৰুজনেই সিদ্ধান্ত দিলে মুক্তিটো নিস্পৃহ যিটো সেহি ভকতক নমো ৰসময় মাগুহু ভকতি। যি ভকতে মুক্তিও ইচ্ছা নকৰে বা বাঞ্ছা নকৰে যত গৃহবাস বিষয় বিলাস দেখে সমস্তকে মিছা এই সকলোখিনি মিছা দেখে দেখি কি কৰে কৃষ্ণৰ চৰণত সেৱা কৰিবৰহে কেৱল মন ভাবি থাকে মুকুতিকো নাই ইচ্ছা। গুৰুজনে সেইকাৰণে সিদ্ধান্ত দিছে মুক্তিটো নিস্পৃহ যিটো সেই ভকতকে সেৱা কৰিবলৈ সিদ্ধান্ত দিছে কিন্তু সেই ভকতজনে কি বিচাৰে ৰসময় মাগুহু ভকতি। এতিয়া আপোনাক যে আজি এই গৃহভাগিলে আহিলে বৈকুণ্ঠ পুৰিলে কিমান দূৰ দূৰণিৰ পৰা আহিছে পূব পশ্চিম উত্তৰ দক্ষিণ চাৰিও দিশৰ পৰা গাড়ী একোখন একোখন লৈ আহিছে তেল খৰচ কৰি কৰি ঘূৰি যাওঁতে সেউকীয়া দিব নি ক'ত তেলৰ খৰচটো নিদিয়ে আমাক দিবও পাৰে পাৰ্থক্য সেয়াই আমাক কিবা এটা দিব আপোনালোকক নিদিয়ে কিন্তু নিদিয়া স্বত্বেও যে আপোনাক আহিলে দূৰ দূৰণিৰ পৰা ৰসময় মাগুহু ভকতি 8 বজাত এৰি দিবৰ বাবে সেৱা কৰিলোঁ আপোনাৰ হবৰ চৰণ পংকজত সেৱা ধৰা হ'ল কিন্তু আপোনাৰ হবে ক'লে নহয় 9 বজালৈকে থাকি দিয়ক তাৰমানে কি ৰসময় মাগুহু ভকতি এই ভাৱনাটো যাতে আমাৰ সদায় থাকে এইটোহে ঈশ্বৰৰ ওচৰত আপুনি মই অৰ্পণ কৰি দিব লাগে হে প্ৰভু এনেধৰণে তুমি আমাক সদায় কৃপা কৰা যেন ভকতৰ সংগ তোমাৰ নাম আমি সদায় লাভ কৰিব পাৰোঁ। ও শুনিলা নৃপতি কৃষ্ণত ভকতি কৰন্তে পৰম সুখ অপ্ৰয়াসে হয় নাহি ধন ব্যয়
নলাগে গাবত দুখ, নকৰি প্ৰবন্ধ সিন্দৈ কৰ্ম বন্ধ, পুৰুষে নজানৈ তাক নাৰায়ণ পৰ হুৱে যিটো নৰ, সুখদে তৰৈ মায়াক সংসাৰ তাৰণ, কৃষ্ণৰ শৰণ শৰণ পক্ষীও তাত, কহিলো প্ৰত্যেকে নৃপতি এতেকে এৰাইবা মায়াৰ হাত, জেননী মীৰায় পুচিলা উপায় কৰিলা তাংক প্ৰকাশ, হেন শুনি ৰাজা সময়জাৰ প্ৰজা সবেও পাইলা উল্লাস। ছবি ইৰাম সোণা সভা সদজত, বুজিয়া শাস্ত্ৰৰ তত্ত্ব, সাধু সংগে কৰিও কৰতি জনমন কৰা বৃথা, মহন্তৰ মুখে কথা শুনি কৰা কৃষ্ণ তভকতি, ক্ষণে ক্ষণে তোতে আয়ু কৈত চুতে প্ৰাণবায়ু, ইটো চিন্তা নথাকে মনত, বন্ধু মাধৱ কৈৰি খেলাৱে মায়াৰ খেৰি, কিনো মোহে ভৈলা বুদ্ধি হত, হীৰা মন্তকে ধৰিলে পৰা জানি আছে তন ধৰা, সাৰা সাৰ বিষয়ৰ ধান্দা কৃষ্ণ তদি উকচিত, মৰণ সম্বলবিত হৰিৰ নামক গলে বান্ধা, ও মিছাইটো নাট পাত ভাঙিবে ক ভৱহাত, নিবে কালে ক্ষণেকে সংহৰি ও সন্তৰ সংগতি লয়া কৃষ্ণ পৰায়ণ হোয়া, নিৰন্তৰে বোলা হৰি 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 ৰাম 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 কৃষ্ণ।